স্বাগতম বিৰতি পাছত বৰ্তমানে ডিব্ৰুগড় আৰক্ষী জিম্মাতে আছে মহাপ্ৰবঞ্চক বিশাল ফুকন তিনি দিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষী মাৰাথন জেৰা চলাইছে বিশালক আৰক্ষীৰ জেৰাৰ পোহৰলে আহিছে বহু বিস্ফোৰক তথ্য বিশাল ফুকনৰ গুছৰত আৰক্ষী পুনৰ জব্দ কৰিছে এখন বিলাসী বাহন AS06AJ0006 নম্বৰৰ এখন ফৰচুনাৰ বাহন জব্দ কৰিছে আৰক্ষী বৃহস্পতিবাৰেও বিশালৰ ডিব্ৰুগড়ৰ ফ্লেটৰ পৰা দুখন বাহন জব্দ কৰিছে AS06AK0006 নম্বৰৰ MG হেক্টৰ প্লাছ আৰু AS06AL6734 নম্বৰৰ MG এষ্টৰ বাহন এই পৰ্যন্ত ডিব্ৰুগড় আৰক্ষীয়ে জব্দ কৰিছে চাৰিখনকৈ বাহন ইপিনে অধিক তথ্যৰ সন্ধানত বিশাল আৰু সুমিয়ে গহনা ক্ৰয় কৰা ছখন জুৱেলাৰীত অভিযান চলাইছে আৰক্ষীয়ে ভাৰতীয় মুদ্ৰাক বিদেশী মুদ্ৰালৈ ৰূপান্তৰ কৰি বিশালে কৌশলগতভাৱে কমাবলৈ চেষ্টা কৰিছিল নোটৰ সংখ্যা আৰু সখনকৈ জুৱেলাৰীত আজি অভিযান চলাইছে আৰক্ষীয়ে কোটি কোটি টকা লুণ্ঠন কৰা বিশালৰ লাইফ ষ্টাইল জানিলে সকলো তবত মানিব আমি গ্ৰাফিক্সৰ সহায়ত কিছু দেখুৱাইছোঁ বিশালৰ বিশাল সাম্ৰাজ্যৰ তথ্য কেনেকৈ বিল্ডাৰক 44 লাখ টকা আগধন হিচাপে দি থোৱা আছে ফ্লেট ক্ৰয়ৰ বাবে অৰ্থাৎ কেইবাটাও ফ্লেটো আছে নাৰেংগীত কোটি টকীয়া ফ্লেট ক্ৰয় কৰিছে ইতিমধ্যে এই 22 বছৰীয়া যুৱকজনে তাৰ উপৰিও যিহেতু অলংকাৰৰ কথা আমি কৈছোঁ হীৰাৰ অলংকাৰ বা কাপোৰ কানি তৰুণ নগৰত 7 কোটি টকীয়া ডুপ্লেক্স ফ্লেট লৈছে কি কি সম্পত্তি আছে চাওক প্ৰত্যেক তৰুণ এপাৰ্টমেণ্টত 7 কোটি টকীয়া ফ্লেট লৈছে কিমানটা ফ্লেট আছে ডিব্ৰুগড়ৰ বৈৰাগী মঠত 2000 বৰ্গফুটৰ কাৰ্যালয় আছে ইতিমধ্যে তিনিদিনৰ জিম্মাত লৈ যিধৰণে জেৰা চলাই থকা হৈছে মুখ খুলিছে আৰু 85 লাখ টকাৰ ইণ্টেৰিয়ৰ ডিজাইনৰ নামত খৰচ কৰিছে তাৰে 50% ইতিমধ্যে আগধন হিচাপে দিয়াও হৈছে আৰু এবাৰ আমি কৈছোঁ পোৱাৰ ভাগতে যে বিশালে পইচাৰ ক্ষেত্ৰত যিমানটো পইচা হয় তাতকৈ অধিক টকা দিয়ে বুলি এটা নাম আছে ইতিমধ্যে বিশালে 4টা কোম্পানী খুলিছে আজি বাহনসমূহ জব্দ কৰা হৈছে লাইফষ্টাইলৰ কথা আমি কৈছোঁৱেই কেনেকৈ ট্ৰেডিং কৰাৰ নামত লুণ্ঠন চলোৱা বিশাল ফুকনৰ লাইফষ্টাইল সলনি হৈছিল হোৱাটছএপৰ ডিপিত দেখা বিশালৰ যিটো টি শ্বাৰ্ট সেই টি শ্বাৰ্টটোৰ মূল্যই হৈছে 2,95,000 টকাৰ এইটো হৈছে 2,95,000 টকাৰ আমি সোঁফালে যিটো দেখুৱাইছোঁ টি শ্বাৰ্ট সেই টি শ্বাৰ্টটো আৰু ফেচবুকত এইটো পিন্ধিয়ে এট দ্য টপ অফ দ্য ৱৰ্ল্ড বুৰ্জ খালিফা বুলি ষ্টেটাছ দিছিল ডুবাইত থকা বিশ্বৰ ভিতৰতে সৰ্বোচ্চ উচ্চতাৰ অট্টালিকা বুৰ্জ খালিফাত ওপৰৰ পৰা ফটো উঠি দিছিল ষ্টেটাছ আৰু বিশাল ফুকনে দিয়া ষ্টেটাছত কমেণ্টো দিছিল বৃহস্পতিবাৰে গ্ৰেপ্তাৰ হোৱা ব্ৰকাৰ তথা বিশালৰ মাষ্টাৰ মাইণ্ড অভিজিৎ চন্দে ইফালে ডিব্ৰুগড়ৰ ছখনকৈ জুৱেলাৰীত আৰক্ষীয়ে বৃহস্পতিবাৰে অনুসন্ধান চলাই বিশাল আৰু সুমিয়ে কেইবাখনো জুৱেলাৰী দোকানৰ পৰা নিজে গৈ ক্ৰয় কৰিছিল অলংকাৰসমূহ মুহূৰ্তত সংযুক্ত হৈছে আমাৰ সাংবাদিক জেচিমৰ সৈতে আৰু বহুতো আপডেট থাকিব জেচিমৰ হাতত জেচিম আপোনাৰ ওচৰলৈ আহিছোঁ বিশাল আৰু সুমিৰ যি প্ৰসংগ আচলতে এই প্ৰসংগৰ দিনক দিনে যিদিনা এদিন পাৰ হোৱাৰ লগে লগে ৰাইজৰ আচলতে প্ৰকাৰৰ মাজত উৎকণ্ঠা থাকে নতুন খবৰ কি আছে বা সুমি ধৰা পৰিলে নেকি সুমি ধৰা পৰা প্ৰসংগ আটাইতকৈ প্ৰাইম ইছ্যু এতিয়া সুমি কিন্তু আৰক্ষীৰে মই আকৌ কওঁ ক্লুলেছ ডিব্ৰুগড় আৰক্ষী অসম আৰক্ষী গুৱাহাটীত সুমি থকাৰ পাছতো আৰক্ষীয়ে গুৱাহাটীত সুমিক আটক বা কৰায়ত্ত কৰিব নোৱাৰিলে তাৰপাছতে আচলতে সুমি এনেকুৱা এটা প্ৰসংগও ওলাইছে যে সুমি ডিব্ৰুগড়লৈ আহি আছে ডিব্ৰুগড়ত বা আহিব বা ডিব্ৰুগড়ৰ আৰক্ষীৰ ওচৰত সুমিয়ে আত্মসমৰ্পণ কৰিব বুলি এনেধৰণৰ কথা ওলাই আছে অৱশ্যে সেই কথাবোৰৰ স্পষ্ট যি তথ্য আচলতে সেই তথ্য আচলতে ডিব্ৰুগড় আৰক্ষীয়েহে দিব পাৰিব আৰক্ষীৰ হাততে সমূহ তথ্য আছে আৰক্ষীয়ে আচলতে জনাব পাৰিব কিন্তু ডিব্ৰুগড় আৰক্ষীৰ আমি যি চাৰিদিন বা পাঁচদিন বা বিগত গোটেই সুমি সুমি আটক হোৱা বা সুমি আত্মসমৰ্পণ কৰা বা সুমিক বিচাৰি ওলোৱা গোটেই প্ৰসংগটোৱে ক'ৰবাত নহয় ক'ৰবাত বিপথে লৈ গৈ আছে নেকি ৰাইজক বা সংবাদ মাধ্যমক কাৰণ গুৱাহাটীত বিচাৰি নাপালে স্মাৰ্ট আৰক্ষীয়ে ডিব্ৰুগড়লৈ গৈ থকা বুলি কৈ থকাৰ মাজতে আৰু এটা বেলেগ খবৰো ওলাইছে হয়তো ডিব্ৰুগড় নহয় সংবাদ মাধ্যমৰ হাতত খবৰ পোৱাৰ পিছতে হয়তো পথ সলনি কৰিব পাৰে গতিকে এই কথাবোৰে ক'ৰবাত নহয় ক'ৰবাত এটা ৰহস্য ঘন কৰি পেলাইছে কিন্তু বিষয়টো হয় নিশ্চয় বহু কথা আহিছে এতিয়া সুমিয়ে এইবোৰ কৰি থকাৰ অন্তৰালত আচলতে কাৰোবাৰ হয়তো আশীৰ্বাদ পুষ্ট এখন হাত থাকিব পাৰে বুলিও ক'ব খুজিছে বহুজনে এতিয়া অৱশ্যে এইবোৰ মানুহে কোৱা কথা মানুহৰ মুখে মুখে চৰ্চা চলাৰ কথা আচলতে এগৰাকী মানুহক স্মাৰ্ট আৰক্ষী ডিব্ৰুগড় আৰক্ষী বা অসম আৰক্ষীৰ দৰে এটা বৃহৎ আৰু শক্তিশালী আৰক্ষীৰ চক্ৰই আচলতে ধৰিব নোৱাৰাটো কাৰণ অৰুণাচল নাগালেণ্ড বা ইত্যাদি বিভিন্ন ঠাইৰ পৰা দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আজিকালি ইণ্টাৰনেটৰ যি সুবিধা আছে বা
কানেক্টিভিটিৰ যি সুবিধা আছে সেই কানেক্টিভিটিৰ সুবিধাৰে যিকোনো মানুহকে ট্ৰেচ কৰি উলিয়াব পাৰি বা তেনেধৰণৰ ঘটনা আমি দেখিছোঁ। বহু আচলতে অপৰাধজনিত ঘটনাৰ লগত লোকক আচলতে খুব পলকতে আৰক্ষীয়ে উলিয়াব পাৰে। তেনেধৰণৰ ঘটনা হৈ আছে আমাৰ দেশত, কিন্তু আৰক্ষীৰ তেনে সফলতা আমি দেখিবলৈ পাইছোঁ। কিন্তু এইখিনি সময়ত আচৰিত ধৰণৰ কথা যে সুমি আজি এটা সপ্তাহে কিন্তু চৰ্চাত আছে, কিন্তু চৰ্চাত আছে যদিও সুমিক বিচাৰি উলিয়াবহে পৰা নাই আৰক্ষীয়ে। খুব আচৰিত ধৰণৰ কথা। সকলোকে আচলতে সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে এতিয়া ইমান এনেধৰণে আচলতে সাধাৰণতে এগৰাকী নাচি পপুলাৰ হোৱা, নৃত্য কৰি পপুলাৰ হোৱা কৰিঅগ্ৰাফাৰ হিচাপে আচলতে লাহে লাহে চৰ্চাত অহা বা ৰিলছ বনাই ভাইৰেল হোৱা এগৰাকী যুৱতীৰ ইমান এনেকুৱা ক'ৰ পৰা আশীৰ্বাদ পুষ্ট হাত আছে যাৰ কাৰণে আচলতে এইগৰাকী আচলতে যুৱতী বা এগৰাকী মহিলা বা এইগৰাকী কৰিঅগ্ৰাফাৰ আৰক্ষীৰ চকুত ধূলি দিব পাৰিছে বা আৰক্ষীৰ আওতালৈ অহা নাই বা এই এনেধৰণৰ কথা কিন্তু চলিছে। এই কথা আমাৰ নহয়, এই কথা সৰ্বসাধাৰণ। এই কথা আপুনি ডিব্ৰুগড়ৰ মানুহৰ মুখত যাওক বা অন্যথা মানুহৰ মুখত যাওক, চবেই প্ৰশ্ন কৰিছে। যেতিয়া ছ'চিয়েল মিডিয়াটো লাহে লাহে মানুহে লিখিবলৈ ষ্টাৰ্ট কৰিছে যে এইসমূহ কথা কিয় এনেকুৱা এনেকুৱা কিয় হৈছে যে সুমি হঠাৎ নাইকিয়া হৈছে, ক'ৰবাত আহিছে, ক'ৰবাত চ'ৰ্চ পাইছে, আকৌ সুমি নাইকিয়া হৈছে, এনেকুৱা ধৰণৰ কিয় হৈছে ইমান সাঙুৰ খাই আছে সুমিৰ সৈতে, সুমি বৰাৰ সৈতে। এইটো নহয় যে সুমি বৰাৰ বিৰুদ্ধে কোনোবাই গোচৰ দিছে, কিন্তু সুমি বৰা সাঙুৰ খাই আছে। আৰু যেতিয়া সুমি বৰাক বিচৰা হৈছে তেতিয়া সুমি বৰাই পলায়ন কৰি আছে, পলাতক হৈ আছে। আৰু অতিকৈ তাৎপৰ্যপূৰ্ণ কথা যে সেই আৰক্ষীয়ে এতিয়ালৈকে সুমি বৰাক কৰায়ত্ব কৰিব পৰাই নাই। নিশ্চয় আচলতে আৰক্ষীয়ে ইতিমধ্যে আমি যি শুনিবলৈ পাইছোঁ যে কিছু সংবাদ মহলকো আচলতে সংবাদ মহল না বিভিন্ন জনক আচলতে ৰিকুৱেষ্ট কৰিছে যে ক'ৰবাত কিবা তেনেকুৱা ধৰণৰ আচলতে কেৰি পালে, সম্পুত্ৰ পালে। এই প্ৰসংগবোৰ কিন্তু লক্ষণীয়, এই প্ৰসংগবোৰ লক্ষণীয়। কাৰণ আৰক্ষীয়ে ইমান আচলতে অসহায় কিয় গুৱাহাটীৰ আৰক্ষী ইমান অসহায় কিয় হ'ল সুমিক ধৰিব নোৱাৰা অৱস্থাটো? ডিব্ৰুগড় আৰক্ষী এতিয়াও তেওঁলোকৰ অৱশ্যে ডিব্ৰুগড় আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াত লাগি আছে। যিগৰাকী আইঅ' সেজল আগৰৱাল, তেওঁক আমি দেখিছোঁ যৎপৰোনাস্তি চেষ্টা চলাইছে, তেওঁ নন ষ্টপ তেওঁ কাম কৰি আছে। পুৱাৰ ভাগত আহে, নিশা 2-3 বজালৈকে সদৰ থানাত থাকে আৰু বিভিন্ন কামসমূহ তথ্যসমূহ সংগ্ৰহ কৰিছে, বিভিন্ন চৰ্চৰ পৰা তথ্য গোটাই আছে, বিচাৰক একেসময়তে আচলতে গুৱাহাটী আৰক্ষীহে ক'ৰবাত নহয় ক'ৰবাত খোপা ঢিলা নীতি অৱলম্বন কৰিছে। গতিকে যদি সুমি বৰাকে কৰায়ত্ব কৰিব নোৱাৰে বা কৰায়ত্ব কৰিব নালাগে, সুমি বৰাৰ সুসূত্ৰ যদি উলিয়াব নোৱাৰে তেতিয়াহ'লে ঢিঙৰ সেই কাণ্ডৰ, সেই ধৰ্ষণ কাণ্ডৰ দুই অপৰাধী ক'ত বিচাৰি উলিয়াব পাৰিব? এতিয়া আৰক্ষীৰ ওপৰতে মানুহৰ ভৰসা শেষ হৈ যাব। নিশ্চয় আচলতে ইমান ডাঙৰ ডাঙৰ অপৰাধজনিত ঘটনা হৈ সংঘটিত হৈ থকাৰ সুযোগটো ক'ত পায়? আচলতে অপৰাধবোৰ আচলতে সৰুতেই যেতিয়া আৰম্ভ হয় বা যেতিয়া অপৰাধ প্ৰৱণতা ৰাইজৰ বাঢ়ে বা ৰাইজৰ কৈছোঁ যিসকল প্ৰৱণতা থকা মানুহ তেওঁলোকৰ বাঢ়ে, সেই সময়ত আচলতে আৰক্ষীৰ নজৰত আহিব লাগে। সেই সময়ত মানুহ সহজে ওলাই যোৱাৰ বাটটো দিব নালাগে বুলি বহুজনে ক'ব খোজে, আমি ক'ব নোখোজোঁ, বহুজনে ক'ব খোজে। আমি এটা অপেক্ষা কৰিব লাগিব যে সুমি বৰাক সঁচাকৈ আৰক্ষীয়ে কিবা খবৰ সুমি বৰাৰ পাব নে সুমি বৰা আত্মসমৰ্পণ কৰিব, সুমি বৰা ডিব্ৰুগড়লৈ গ'ল নে গুৱাহাটী এৰি নে অন্য ক'ৰবাতে সুমি বৰা গ'ল। গতিকে এই গোটেই কথাবোৰৰ বাবে আকৌ অপেক্ষা কৰিব লাগিব। আপোনাক ধন্যবাদ জনাইছোঁ জেছিম আহমেদ। আকৌ এবাৰ কৈছোঁ যে আৰক্ষীৰ হয়তো এটা চক্ৰ য'ত এটা দুৰ্বল ভূমিকা বুলিয়ে ক'ব পাৰি, কিন্তু আমি এতিয়ালৈকে তেনেধৰণে কৈ আছোঁ। হয়তো আৰক্ষীৰ নিজস্ব কিছু কৌশলগত কাৰণো থাকিব পাৰে, আৰক্ষীয়ে হয়তো বেলেগ কিবা প্লেনিং কৰিছে। যিয়ে নহওক, আমি আকৌ কৈছোঁ যে বিশাল যিহেতু গ্ৰেপ্তাৰ হ'ল, কিন্তু এতিয়ালৈকে সুসূত্ৰ উলিয়াবলৈ সক্ষম কোনো ক্লু পোৱা নাই সুমি বৰাৰ। আত্মগোপন নে ৰক্ষণাবেক্ষণ, ক'ত আছে স্বামী তাৰ্কিকসহ সুমি বৰা? 5 দিনে সুমি বৰা আৰু তাৰ্কিক বৰা কৰায়ত্ব কৰাত ব্যৰ্থ মহানগৰ আৰক্ষী। সোমবাৰৰ নিশাৰে পৰা স্মাৰ্ট মহানগৰ আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই সুমি তাৰ্কিকৰ মোবাইল ফোন। সোমবাৰ আৰু মঙলবাৰে দীক্ষুৰ নুনমাটিৰ বাসগৃহত আশ্ৰয় লৈছিল সুমি আৰু তাৰ্কিকে। ইপিনে ডিব্ৰুগড়ত গ্ৰেপ্তাৰ হোৱাৰ বিশালক কৰা মাৰাথন জেৰাৰ অন্তত বহু বিস্ফোৰক কথা পোহৰলৈ আহিছে। পাতি লোৱা বায়েকক কি কি উপহাৰ দিছিল বিশালে, তালিকা দেখি চকু কপালত উঠিছে তদন্তকাৰী আৰক্ষীৰো। পাতি লোৱা বায়েকক ডিব্ৰুগড়ত এখন ডান্স একাডেমি খুলি দিছিল। সুমি বৰাৰ ডান্স একাডেমীৰ ডিজাইনিঙৰ নামতে বিশালে খৰচ কৰিছিল 33 লাখকৈ টকা। ডান্স একাডেমীৰ মাটিৰ মালিকক দিছিল 5 লাখ টকা। ডান্স একাডেমীত লগাবলৈ ছিগমা টাইলছৰ বাবে নগদ 10 লাখ টকা দিয়া হৈছিল। ডান্স একাডেমীৰ ছাউণ্ড প্ৰুফ ছিষ্টেমৰ নামত 15 লাখ টকা ব্যয় কৰিছিল। 2023ৰ এপ্ৰিলৰ পৰা জুলাইলৈকে সুমিক 1.5 কোটি টকাৰ হীৰাৰ অলংকাৰ উপহাৰ দিছিল। ইয়াৰে 76 লাখ টকাৰ এটা হীৰাৰ আঙুঠি উপহাৰ দিছিল বিশালে। সুমিৰ জন্মদিনত বিশালে দিছিল 2.5 লাখ টকাৰ এটা টেডি, ন্যায় নহয়, জিম ব্যক্তিগত ট্ৰেইনাৰ তন্দ্ৰামণিক মাহিলী মাচুল 50,000 টকা। উদয়পুৰত পতা বিলাসী বিবাহ অনুষ্ঠানত সুমিৰ নামত খৰচ কৰা হৈছিল 3 কোটি টকা। বিয়াৰ অভ্যাগগত বিমানৰ ভাড়াৰ নামত 33 লাখ টকা খৰচ কৰিছিল। বিয়াৰ পাছতো সুমিক উপহাৰ দিছিল ডুবাই ট্ৰিপ। এই ডুবাই ট্ৰিপত সুমিৰ বৰাৰ স্বামীৰ বিপৰীতে গৈছিল বিশাল
Sumi aru solositra nirmata Aditya Phaikya. Dubai 7 star hotel asil. Sumi, Aditya, Bishal. Obosse ekhon sobir kamot teluk joa boli pasot kua hoy. Dubai Burj Arabot 3 din kotaisil Bishal, Sumi aru Aditya. Burj Arabot kotua proti nihar khoros asil 19 lakh koi toka. 3 dinot Burj Arabot 57 lakh toka khoros korisil. Burj Arabor logote hotel Atlantica to asil 3 ozon. 5 dinot Dubai bazar korisil 1.5 koti toka. Bishal Phukanৰ nijor matrik upohar disil 33 lakh tokia MZ Hector bahon. Sumir Sami, Turkey ko upohar disil 45 lakh tokia Fortuner bahon. Koti toka lunthon kari Bishal Phukanৰ kokai Jyotimoy Phukanৰ upohar disil bilaki Kia Seltos. 23 lakh tokia Kia Seltos kon kroy korisil Dibrugarh pra Kia Motors pra. 2023 sonor September kroy korisil Kia Seltos kon. আরক্ষীর যদি সোয়া যায় আরক্ষী ফোন কৰিছিল গটিকে এতিয়া লাগে সুমিক ট্রেস কৰিব নোৱাৰা তো ডাঙৰ কথা আৰু ইফালে যদি আমি চাও যে বিশালৰ কি কি সম্পত্তি আছে সম্পত্তি দেখি সকু সকলৰ কপালত উঠিছে ইয়া যেহেতু ৰাইজৰ পৰা লোৱা টকা আছিল বহুতে ইনভেষ্ট কৰিছিল বিনিয়োগকাৰী সকলে বিনিয়োগ কৰিছিল আৰু সেই বিনিয়োগকাৰী সকলক যেহেতু এটা লাভৰ মুখ দেখাৰ আহাত তেওঁলোকে বিনিয়োগ কৰিছিল কিন্তু হিয়া হৈ নুঠিল ইয়া সুমি আৰু বিশালে কেনে ধৰণে গুটে টকা ভাগ বতৰা কৰিলে তাৰে যেন এটা উদাহৰণ ইয়া Maria Huida Patro Pabidalis. Namaskar. Are you right?